নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি লৈছোঁ তোমালোকৰ কাৰণে দশম শ্ৰেণীৰ চেপ্টাৰ 6 অসমীয়াৰ উদ্যোগী হওঁ আহা। এই চেপ্টাৰটোৰ সকলোবিলাক কুৱেশ্যন এনচাৰ্ছ আজিৰ ভিডিঅ'ত ডিছকাছ কৰিম। তো তোমালোকে যদি এই চেপ্টাৰটোৰ কুৱেশ্যন এনচাৰ্ছ পোৱা নাই তেনেহ'লে ভিডিঅ'টো এণ্ডলৈকে চাই যাবা। আজিৰ ভিডিঅ'ত তোমালোকৰ এই চেপ্টাৰটোত যিখিনি কুৱেশ্যন আছে তাৰ চলিউশ্যন দি দিম, ঠিক আছে? যদি তোমালোকে চেপ্টাৰ 1 চেপ্টাৰ 2 ভিডিঅ' চোৱা নাই তেনেহ'লে চাই ল'বা। মই লিংকবিলাক তোমালোকক সকলোবিলাক লিংক ডিছক্ৰিপশ্যন বক্সত দি দিম, ঠিক আছে? চোৱা, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু ছাত্ৰ ছাত্ৰীসকল, মই এটা তোমালোকক কথা কৈ দিওঁ, যদি তোমালোকে এই ভিডিঅ'টো পাব খুজিছা তেনেহ'লে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'বা, ঠিক আছে? সোনকালে তোমালোকে জইন হৈ ল'বা, এই ভিডিঅ'টো মই তোমালোকক তাত দি দিম, অ'কে? তো এতিয়া তোমালোকে চাবা, প্ৰথমতে এই চেপ্টাৰটো তোমালোকৰ নামটো হৈছে উদ্যোগী হোৱা, আৰু ইয়াত বহুতেই কুৱেশ্যন এনচাৰ্ছ আছে। তোমালোকক মই সকলোবিলাক বুজাই দিম, তোমালোকে জাষ্ট ভিডিঅ'টো স্কিপ নকৰি আনলৈকে চাই যাবা, ঠিক আছে? এতিয়া ভাৱ বিষয়ক 1 নম্বৰত আছে চমুকৈ উত্তৰ দিয়া। ক নম্বৰটো কি আছে চাবা, ইয়াত আছে দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম কি? তো ছাত্ৰ ছাত্ৰীসকল, এইটোৰ উত্তৰটো চাবা, দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম হ'ল প্ৰকাশ গোস্বামী, ঠিক আছে? এইটো তোমালোকৰ এক্সামত আহিব পাৰে, তো এইটো তোমালোকে ভালদৰে চাই ল'বা। শিক্ষকগৰাকীৰ নাম আছিল প্ৰকাশ গোস্বামী, অ'কে? এতিয়া খ নম্বৰটো চাবা, শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি আছিল? শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি আছিল? উত্তৰটো চাবা, ইয়াত উত্তৰটো দিছে শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো আছিল এজন ব্যক্তিয়ে কেনেকৈ নিজকে এজন উদ্যোগী হিচাপে গঢ়ি তুলিব পাৰে, অ'কে? এতিয়া গ নম্বৰটো আমি চাওঁ, এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান কি? উত্তৰটো চাবা, উত্তৰটো আছে এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধানটো হ'ল এলা, অ'কে? এতিয়া ঘ নম্বৰটো চাবা, তোমালোকে এজন সফল উদ্যোগী হ'বলৈ কি কি গুণ প্ৰয়োজন? এইটো এক্সামত আহিব পাৰে। উত্তৰটো চাবা, এজন সফল উদ্যোগী হ'বলৈ ধৈৰ্য, একাগ্ৰতা, নিমনুৱৰ্তিতা আৰু সমানুৱৰ্তিতা, আত্মবিশ্বাস, হাৰ নমনা, মনোবৃত্তি আদি গুণৰ প্ৰয়োজন, অ'কে? এতিয়া 1 নম্বৰটো আছে, কোকা কোলা কোম্পানীৰ বিজ্ঞাপনটো কোৱা কথাটো কি? ইয়াৰ উত্তৰটো চাবা তোমালোকে, উত্তৰটো আছে কোকা কোলা কোম্পানীৰ বিজ্ঞাপনটোৰ কোৱা কথাটো হ'ল এড ক্লিক, স্লিপ ক্লিক, ড্ৰিম ক্লিক, ড্ৰিংক ক্লিক, ঠিক আছে? তো ইয়াত তোমালোকে চাবা, প্ৰথম 6 নম্বৰটো, নাৰায়ণ মূৰ্তি কোন? উত্তৰটো আছে, নাৰায়ণ মূৰ্তি হ'ল ইনফিজ কোম্পানীৰ প্ৰতিষ্ঠাপক নাৰায়ণ মূৰ্তি, ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী বা এণ্টাৰপ্ৰেনিয়ৰ, অ'কে? 26 নম্বৰটো চাবা, বিজিতে চাৰক উদ্যোগী সম্পৰ্কে কি কৈছিল? উত্তৰটো আছে, উদ্যোগীসকলক হ'ল এনে ব্যক্তি যিয়ে নিজৰ ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা কম উদ্যোগী হোৱা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা ওলোৱাৰ লগতে আনকো কৰ্মসংস্থান দিবলৈ সক্ষম হয়। এতিয়া বৰ্গে জ নম্বৰ চাবা, প্ৰথম অৱস্থাত উদ্যোগীয়ে কি কৰিবলৈ সাজু থাকিব লাগিব? উত্তৰটো আছে, প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চেণ্ডি পাঠ সকলো কৰিবলৈ সাজু থাকিব লাগিব, লগতে সৰুতে চাইকেল শিকাৰ দৰে পৰি উঠিবলৈ সাজু থাকিব লাগিব, ঠিক আছে? এতিয়া এইটো তোমালোকে চাবা, 6টো আছে, টমাছ আলভা এডিছনে ইলেক্ট্ৰনিক বাগ তৈয়াৰ কৰাৰ বাৰে বাৰে বিফল হৈ কি হৈছিল? টমাছ আলভা এডিছনে ইলেক্ট্ৰনিক বাগ তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কৈছিল যে মই বিফল হোৱা নাই, মাত্ৰ বুজিলোঁ যে 10,000 ধৰণে ই কাম নকৰে, ঠিক আছে? এতিয়া চাবা, 2 নম্বৰৰ কিছুমান কুৱেশ্যন তোমালোকৰ আৰম্ভ হৈছে, আৰু এইবিলাক তোমালোকে ভালদৰে চাই ল'বা, ইম্পৰ্টেণ্ট হয়। উদ্যোগী পুৰুষ সিংহৰ সমান এলোহোৱা কাপুৰুষৰ নিচিনা শিক্ষকগৰাকীয়ে কিয় এনেদৰে ক'লে বুজাই লিখা? তো উত্তৰটো তোমালোকে চাবা, এইবিলাক তোমালোকৰ এক্সামত আহিব পাৰে এবাৰ, ঠিক আছে? ইয়াত আছে, উদ্যোগী পুৰুষ সিংহৰ সমান এলোহোৱা কাপুৰুষ নিচিনা, ইয়াৰ অৰ্থ যে এজন উদ্যোগী অৰ্থাৎ আন্তলাবিনিয়ৰ আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান হ'ল এলা। আচলতে সকলোতকৈ সহজ কাম হ'ল এজন উদ্যোগী বা আন্তলাবিনিয়ৰ হোৱা, কিয়নো ইয়াৰ বাবে এজন বিশ্ববিদ্যালয়ৰ ডাঙৰ ডিগ্ৰী নালাগে। ইয়াৰ বিপৰীতে আটাইতকৈ কঠিন কাম হ'ল এজন সফল উদ্যোগী হোৱা।
ছাত্ৰছাত্ৰীসকল, মই যেনেকৈ দিছোঁ তোমালোকে এনেদৰে লিখিবা। যদি তোমালোকে এই চেপ্টাৰটো বুজিছা তেনেহ'লে তোমালোকে এইটোৰ এনচাৰটো নিজে বনাইও লিখিব পাৰিবা। এতিয়া খ নম্বৰটো চাবা। খ নম্বৰটো আছে, সফল উদ্যোগী হ'বলৈ কিয় কঠিন? সফল এজন উদ্যোগী হ'বলৈ কিয় কঠিন সুধিছে। ইয়াৰ এনচাৰটো মই তোমালোকক খুবেই সহজভাৱে দিছোঁ। চাবা, ইয়াত এজন সফল উদ্যোগী হ'বৰ বাবে লাগিব ধৈৰ্য, একাগ্ৰতা, নিম্নানুৱৰ্তিতা, সমানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি আদি গুণৰ প্ৰয়োজন। এজন সফল উদ্যোগী হ'বলৈ আমাৰ একেটা গুণৰ প্ৰয়োজন হয়, ঠিক আছে? সকলোৰে এই গুণবোৰ নাথাকে, সেইবাবে সফল উদ্যোগী হোৱাটো কঠিন বুলি কৈছে। তো সকলো ব্যক্তিৰে এই যিকেইটা গুণ আছে, একাগ্ৰতা, নিবনুৱৰ্তিতা, সমানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমৰা মনোবৃত্তি, এইকেইটা গুণ সকলোৰে নাথাকে। আৰু যোনজন ব্যক্তিৰ এইকেইটা গুণ থাকে, তো সেই ব্যক্তিজনে এজন সফল উদ্যোগী হ'ব পাৰে, ঠিক আছে? এতিয়া তোমালোকে গ নম্বৰটো চাবা। এজন উদ্যোগী হ'বলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টা কৰা কাম বুলি শিক্ষকগৰাকীয়ে কিয় কৈছিল, বুজাই লিখা। উত্তৰটো চাবা। ইয়াৰ উত্তৰটো তোমালোকক মই সহজভাৱে দিছোঁ, এইটো তোমালোকে পঢ়ি চোৱা। উত্তৰটো আছে, শিক্ষকগৰাকীয়ে চাইকেল চলাবলৈ শিকাৰ উদাহৰণ ব্যৱহাৰ কৰি উদ্যোগী হ'বলৈ অধ্যভাই, একাগ্ৰতা, ধৈৰ্য আদিৰ দৰে গুণবোৰৰ প্ৰয়োজন বিষয়ে গুৰুত্ব আৰোপ কৰে। সৰুতে চাইকেল চলাবলৈ শিকোঁতে বহুতেই প্ৰথম অৱস্থাত বিফল হয়, বাধা আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হয়। কিন্তু যিয়ে পৰি উঠি বাৰে বাৰে বিফল হোৱাৰ পিছতো আকৌ চাইকেল চলাবলৈ দৃঢ় প্ৰতিজ্ঞা হৈ চেষ্টা কৰে, তেওঁলোকে সফল হয়। মানে ইয়াত কি কৰিব বিচাৰিছে, যেনেকৈ সৰুতে যেতিয়া চাইকেল প্ৰথমতে তোমালোকে শিকা, যোনে যোনে চাইকেল শিকে প্ৰথমতে, তেওঁলোকে প্ৰথমতে চাইকেলখন চলাব নাজানে, দুই তিনিবাৰ পৰিয়ে তেওঁলোকে চাইকেলখন পিছত যাই যাই চলাব পৰা হয়, ঠিক আছে, ভালদৰে। তো সেইকাৰণে ইয়াত কি কৈছে যে কোনো এটা কামত যদি একবাৰ বিফল হোৱা, দুইবাৰ বিফল হোৱা, তেনেহ'লে সেই কামটো আৰু তোমালোকে সফল সেই কামটোত সফল নোহোৱালৈকে সেই কামটো কৰি থাকিব লাগে, ঠিক আছে? ঠিক একেই উদ্যোগীসকলৰ ক্ষেত্ৰতো বিপদ, প্ৰত্যাহ্বান আৰু বিফলতাৰ সন্মুখীন হোৱাটো জড়িত হৈ থাকে। প্ৰতিটো এটা কাম তোমালোকে যদি প্ৰথমতে কৰা, সেইটোত যে তোমালোকে 100% সফলেই হ'বা প্ৰথমতে, তো সেইটো নহয়, ঠিক আছে? তোমালোকে সেই কামটো প্ৰথমবাৰৰ বাবে কৰিবলৈ লৈছা, তোমালোকে সেই কামটোত বিফল হ'বও পাৰা। তো নেক্সটবাৰ আৰু ট্ৰাই কৰিবা, যদি নেক্সটবাৰতো বিফল হোৱা তেনেহ'লে আৰু তোমালোকে ট্ৰাই কৰিবা। কোনো এটা কাম হাৰ মানিব নালাগে যেতিয়ালৈকে সেই কামটোত আমি সফল নহওঁ, ঠিক আছে? তো এই এনচাৰটোতো সেইখিনিয়ে বুজাব বিচাৰিছে, ঠিক আছে? এজন সফল উদ্যোগী হ'বলৈ ধৈৰ্য, অভিযোজনা আৰু অবিৰত প্ৰচেষ্টাৰ সৈতে বাধাসমূহ অতিক্ৰম কৰি নিজৰ লক্ষ্যত উপনীত হ'বলৈ অৱধাৰণা অতি প্ৰয়োজন। ইয়াত চাবা, ঘ নম্বৰটো, উদ্যোগী কোনসকল ব্যক্তিক কোৱা হয়, বুজাই লিখা। তাৰপিছত যিসকল, ভিডিঅ'টো অলপমান লং হ'ব পাৰে, হ'লেও তোমালোকে ভিডিঅ'টো এণ্ডলৈকে চাই যাবা, কাৰণ এই চেপ্টাৰটো যিখিনি কুৱেশ্যন আছে, অল কুৱেশ্যন এনচাৰ মই তোমালোকক বুজাই দিম। আৰু যদি এই চেপ্টাৰটো তোমালোকৰ এক্সপ্লেইন ভিডিঅ' লাগে, তেনেহ'লে তোমালোকে মোক কমেণ্ট কৰিবা, ঠিক আছে? তো উত্তৰটো চাবা, নিজৰ ইচ্ছামতে নিজৰ সময়সূচী ঠিক কৰি নিজৰ উদ্ভাৱনা আৰু কৰ্মশক্তিৰে নিজকে প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়ে একো একোজনৰ উদ্যোগী, যিয়ে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱাৰ বিক্ৰী কৰি নিজৰ জীৱিকা ওলোৱাৰ লগতে আনকো কৰ্মসংস্থান দিবলৈ সক্ষম হয়, সেইসকল ব্যক্তিয়ে উদ্যোগী বুলি কোৱা হয়। তো ছাত্ৰ ছাত্ৰীসকল, এইটো তোমালোকে নিশ্চয় বুজি পাইছা, মই তোমালোকক একেবাৰে সহজভাৱে দিছোঁ, তোমালোকে যদি এলাগ পঢ়ি যোৱা তেনেহ'লে তোমালোকে বুজি পাবা। এতিয়া তিনি নম্বৰটো চাবা, তিনি নম্বৰটো অলপমান লং আছে। ইনফিছ কোম্পানীৰ প্ৰতিষ্ঠাপক কোন? এইটো তোমালোকৰ আহিব পাৰে এক্সামত, ভালদৰে চাই ল'বা। তেওঁ ভাৰতবৰ্ষ তথা বিশ্বৰ এজন সফল উদ্যোগী হোৱাৰ আঁৰৰ কাহিনী বৰ্ণনা কৰা। তেওঁ ভাৰতবৰ্ষৰ তথা বিশ্বৰ এজন উদ্যোগী, সফল উদ্যোগী আছিল। তো তেওঁ সেই সফল উদ্যোগী হোৱাৰ কাহিনীটো বৰ্ণনা কৰিব দিছে। ইয়াত মই তোমালোকক ধুনীয়াকৈ লিখি দিছোঁ, তোমালোকে এইটো ভালদৰে পঢ়ি চাবা, ঠিক আছে? এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাবা চাৰি নম্বৰটো। ছাৰ, এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনেধৰণৰ হ'ব লাগিব? এইদৰে কোনে সুধিছিল, তাৰ উত্তৰটো শিক্ষকে কি কৈছিল, বুজাই লিখা। এনেদৰে কোনে সুধিছিল ক'ব দিছে, আৰু লগতে শিক্ষকে ইয়াৰ উত্তৰটো কি কৈছিল ধুনীয়াকৈ বুজাই লিখিব দিছে। উত্তৰটো চাবা, ছাৰ, এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনেধৰণৰ হ'ব লাগিব, এইদৰে প্ৰতিমে সুধিছিল, অ'কে? তেন্তে তোমালোকে বায়'গ্ৰাফ চেঞ্জ কৰি লিখিবা। শিক্ষকে বুজাই গৈছিল যে যি ক্ষেত্ৰত উদ্যোগী হ'ব বিচাৰা তাৰ ওপৰত প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা নিৰ্ভৰ কৰে। যে কোনো এটা বস্তু আৰম্ভ কৰাৰ আগতে সেই কামটোৰ ওপৰত তোমালোকৰ অলপমান শিক্ষা হ'ব লাগিব, ঠিক আছে? ইয়াত চাবা,
ধাবা বা গেলামালৰ দোকানৰ দৰে ব্যৱহাৰৰ বাবে বিশেষ শিক্ষাগত অৰ্হতা প্ৰয়োজন নাই, যদিও সফলতাৰ বাবে বুদ্ধিমত্তা আৰু সাধাৰণ জ্ঞানৰ প্ৰয়োজন। আনহাতে বিউটি পাৰ্লাৰ বা গাড়ী মেৰামতিৰ গেৰেজ বা মোবাইল ফোন বা টিভিৰ দোকানৰ দৰে ব্যৱহাৰৰ বাবে কামটো প্ৰয়োজনীয় দক্ষতা বা বিশেষজ্ঞতা থকাটো সফলতাৰ বাবে অতি গুৰুত্বপূৰ্ণ। কেৱল আনৰ ওপৰত নিৰ্ভৰ কৰিলে এনে ব্যৱসায়ত সফল নিশ্চয়তা দিব নোৱাৰি বুলি শিক্ষকগৰাকীয়ে উল্লেখ কৰে। ঠিক আছে, সকলো কাম কৰাৰ আগতে সেই কামটোৰ ওপৰত আমাৰ অলপমান শিক্ষা থাকিবই লাগিব, নহ'লে সেই কামটোৰ আমাৰ বিফল হোৱাৰ চান্স বহুত বাঢ়ি যায়। অ'কে, তো ইয়াত তোমালোকে চাবা পাঁচ নম্বৰটোত কৈছে, এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো কিন্তু সিমানে সহজ নহয়। ঠিক আছে, কথাটো পাঠৰ আধাৰত বুজাই লিখিব দিছে, মই এনেধৰণে দিছোঁ। এতিয়া ছয় নম্বৰটো মই তোমালোকক দেখাই দিছোঁ। ছয় নম্বৰটো আছে, ভাৰতৰ সৰ্বতোকালৰ এজন সফল ব্যৱসায়ী ধীৰুভাই আম্বানীৰ হাতত মূলধন আৰু শিক্ষাগত অৰ্হতা নথকাতকৈ কেনেকৈ এজন সফল উদ্যোগী হ'ব পাৰিছিল বৰ্ণনা কৰা। তো ছাত্ৰ ছাত্ৰীসকল, এইটো তোমালোকে ভালদৰে চাই ল'বা। ঠিক আছে, মই যেনেকৈ তোমালোকে এনচাৰটো দিছোঁ এনেধৰণে তোমালোকে লিখিবা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে সাত নম্বৰটো চাবা। সাত নম্বৰটোত আছে, ছাত্ৰ ছাত্ৰীসকলক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কৰিব পৰা যায়। তো ইয়াৰ এনচাৰটো তোমালোকে চাই ল'বা, মই যেনেকৈ দিছোঁ তোমালোকে এনেধৰণে লিখিবা। ঠিক আছে, দেন তোমালোকৰ আঠ নম্বৰৰ পৰা কিছুমান চমু টকা আৰম্ভ হৈছে। তো ছাত্ৰ ছাত্ৰীসকল, এতিয়া মই তোমালোকক চমু টকা কেইটামান দিছোঁ। উদ্যোগী সহায় চেপ্টাৰটো কিছুমান চমু টকা আছে, ছয় কেইটাৰ পৰা তোমালোকৰ যিকোনো এটা বা দুটা আহিব পাৰে এক্সামত। তো তোমালোকে এইকেইটা ভালদৰে চাই যাবা। ঠিক আছে, সকলোবোৰ চমু টকা মই ইয়াত দিছোঁ তোমালোকে, মই স্ক্ৰল কৰি দিছোঁ, তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'বা, দেন তোমালোকে এইখিনি নিজৰ কপিত লিখি ল'বা। অ'কে, চ' ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো ইমানেই আছিল। এই চেপ্টাৰটো তোমালোকৰ মই অল কুৱেশ্যন এনচাৰ্ছ দি দিলোঁ। যদি তোমালোকে ভিডিঅ'টো চাই অকণমানো ভাল পালা, তেনেহ'লে ভিডিঅ'টোক লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এই ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিবা। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ সুবিধাৰ কাৰণে এটা হোৱাটছএপ গ্ৰুপ খুলিছোঁ। সেই হোৱাটছএপ গ্ৰুপটোৰ লিংকটো তোমালোকে পাবা ডিছক্ৰিপশ্যন বক্সত, তাত তোমালোকে জইন হৈ ল'বা। ঠিক আছে, দেন এই পিডিএফটো মই তোমালোকক তাতে দি দিম। আৰু তো ছাত্ৰ ছাত্ৰীসকল, আজিলৈকে এইখিনিয়ে আছিল। নেক্সট ভিডিঅ'ত আকৌ লগ পাম এনেকুৱা ভিডিঅ'ৰ সৈতে। তালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংকছ ফৰ ৱাচিং ভিডিঅ'।